হেল্ল' নমস্কাৰ টেকন'লজি ফৰ ব্লাইণ্ডত পুনৰবাৰ আপোনালোকক ৱেলকাম জনাইছোঁ মই প্ৰতাপ তো ফ্ৰেণ্ডছ আজি মই আপোনালোকৰ বাবে এটি গেম লৈ আহিছোঁ মষ্ট পপুলাৰ গেম আমাৰ ব্লাইণ্ডৰ মাজত তো আপোনালোকে খেলিছেনে নাই মই নাজানো কিন্তু আজিৰ পৰা খেলিব যিসকলে খেলা নাই আৰু যিসকলে খেলিছে তেওঁলোকে গম পাইছে ইয়াৰ মজাটো কেনেকুৱা পাইছে তো মষ্ট এডভেঞ্চাৰ গেম হয় ফ্ৰেণ্ডছ বহুত মানে এডভেঞ্চাৰ গেম হয় মানে বহুত সাৰ্ভাইভ কৰিব লাগিব আপোনালোকে এই গেমটোত খেলি গেমটোৰ লগত তো ফ্ৰেণ্ডছ নিশ্চয়কৈ ভাল পাব চাগে মই গেমটো লৈকে গৈ আছোঁ এতিয়া কেনেকৈ খেলিব লাগে মই গোটেইখিনি আপোনালোকক তাতে কৈ দিম অ'কে ব্লাইণ্ড লেজেণ্ড গেমটোৰ নাম মই এণ্টাৰ দবাইছোঁ আৰু স্ক্ৰীন ৰিডাৰ এক্সিট কৰি দিছোঁ অ'কে Blind Legend Q. Exit NVDA dialog. What would you like to blind? Dowino. France Culture. Supported by the Centre National du Cinéma et de l'Image Animée, La Région Rhône-Alpes, Luminous, and Imagino. Present. ফ্ৰেণ্ডছ এই গেমটো খেলিবলৈ হ'লে আপোনালোকে হেডফোন ইউজ কৰিব লাগিব উইদাউট এনি হেডফোনত আপোনালোকে খেলিব নোৱাৰিব Welcome to a blind legend. Main menu. Continue a game. To go back to the main menu from the game, press escape. অ'কে তো উইদাউট হেডফোনত আপোনালোকে এই গেমটো খেলিব নোৱাৰিব তো হেডফোন ইউজ কৰিব হেডফোন ৰেকমেণ্ডেড হ'ব ঠিক আছে তো New game. আমি লেফট ৰাইট মানে এইটো প্ৰেছ কৰিছোঁ মই ৰাইট প্ৰেছ কৰিছোঁ Select a scene. Change language. লেংগুৱেজ আছে আপোনালোকে চেঞ্জ কৰিলে হৈ পাৰে Loading. English. Press enter to select this language. Okay, to English view the আছে languages, press left or right. ইয়াত মানে আপোনালোকে যদি মেনু যদি এক্সপ্লোৰ কৰিব বিচাৰে তো লেফট ৰাইট কৰি কৰিব লাগিব Français. Appuyez sur Entrée pour choisir cette langue. Appuyez sur les flèches gauche et droite pour faire défiler les langues. এইটো এটা লেংগুৱেজ হয় ফলচি নে কি জানো কিবা ক'লে কোনটো লেংগুৱেজৰ হয় সেইটোও গম পাৰে English. Press enter to select it. ইংলিছটো থাকিব দিছোঁ আমাৰ ডিফল্ট Loading. আমি আৰু ইয়াৰ Welcome to a blind legend. Main new game. নিউ গেম Select a scene. চিলেক্ট দ্য চিন মানে যিসকলে মানে খেলিছে আগতে তেওঁলোকে ইয়াতে মানে আকৌ চিন কোনটো চিন খেলিব সেইটো চিলেক্ট কৰিব পাৰে ইয়াতে গৈ পেলাই Change language. Settings. setting Credits. credits Quit. Continue a game. To go back to the main menu from the game, press Settings. okay setting to মানে আপোনাৰ হেতুত মানে settings চাই Main লওক volume. You are playing with keyboard. To play with a gamepad controller, press the button. তো আপোনালোকে এইটো মানে চেঞ্জ কৰিব পাৰে Deactivate screen display. স্ক্ৰীন ডিসপ্লে অলপ কিবা কিবি মানে এক্টিভিটি হৈ থাকে চাগে Main volume. ভলিউমটো ইয়াৰে মানে কিছুমান মানে ৰিং মানে আপোনাৰ মিউজিক ভলিউম ইয়াৰে গেমটোৰ এইবোৰ কম বেছি কৰিব পাৰিব ওকে মই স্কিপ দবাইছোঁ মই এটা গেমটো New game. নিউ গেম Do you really want to start again from the beginning? This will erase your current save. Press enter to confirm, or Yes. escape to cancel. Select your difficulty mode. নৰ্মেল মই নৰ্মেলটো কৰিম ডিফিকাল্টি মোডো আছে ওকে নৰ্মেল ক্লিক কৰিছোঁ Loading. গেমটো লোডিং হৈ আছে ইয়াত ফ্ৰেণ্ডছ 27টা লেভেল আছে মানে যিজন মানে কিং আছে ৰজা আছে তেওঁৰ মানে ৱাইফক মানে কিডনেপ কৰি লৈ যায় এইটোৱে মেইন ষ্টৰী ইয়াৰ This way, father. You embody Edward Blake, the famous blind knight, and you will be guided by your daughter Louise. To move forward, ব্লাইণ্ড নাইটৰ press মানে up.
You will জন keep মানে moving as long as you keep the key pressed down. Now it's your turn. এটা মানে ছোৱালী তাৰমানে তেওঁৰ ৰজাজনৰ মানে তো To move forwards, গোটেই press up. You will keep moving as long as you keep the key pressed মই down. কৈ গৈ আছো অলপ Now it's ষ্টৰী your turn. এটা আপ দেবছো ফ্ৰেণ্ডছ To move forwards, press up. You will perfect. You know how to move forward. yeah You I can know move faster by pressing left shift. You can move slower by pressing left control, or, if you are on a Mac OS, by pressing left command. Now it's time to play. ঠিক আছে তো এনেকে মানে To move backwards, press down. You will keep moving as long as you keep the key Okay. pressed down. ডাউন Now it's time to play. আমাক বেক আহিব কাৰণে ডাউন দিব পৰিছে Perfect. You know how to move backward. ওকে আমি ডাউন To প্ৰেছ কৰি turn আছো round, press left or right. You will keep turning as long as the key is pressed down. Now it's your turn. মানে ঘূৰিবৰ কাৰণে মানে ধৰি লওক এতিয়া To turn round, press left or right. সোঁফাল বাওঁফাল You will ঘূৰিবৰ keep কাৰণে turning as long as the key is এইটো pressed প্ৰেছ কৰিব down. লাগিব Good. By মই turning it একেলগে like প্ৰেছ this, কৰি আছো you can change Left, direction right, while একেলগে press moving, কৰিছো। guided by the sounds you hear. Whenever you need Louise to tell you how to reach her, press spacebar. Now it's time to Okay. play. লৈ ভইচ যদি আমি শুনি নাপাওঁ তেতিয়াহ'লে স্পেচটো ল'ব লাগিব মই এবাৰ দবাইছোঁ Over here. অ'কে আমাক আগলৈ গৈ থাকিব কৈছে আমি যদি স্পীড যাব বিচাৰোঁ তেতিয়াহ'লে আমি এতিয়া কি বুলি কয় শ্বিফ্টটো দবাই পেলাই আপ এৰো মানে কণ্টিনিউৱাছলি প্ৰেছ কৰি থাকিব লাগিব আমাৰ যদি ৱৰ্কটো আমি যদি ফাষ্ট কৰিব বিচাৰোঁ যদি খোজ কঢ়াটো অ'কে দৌৰি যাব বিচাৰিলে তো আমি কি বুলি কয় সৰি Behind you. অ'কে Over here. Turn left. লেফ্টত আমাক Over here. লেফ্টত যাব Straight কৈছে ahead. অ'কে ষ্ট্ৰেট আমাৰ চিধা যাব কৈছে মই শ্বিফ্ট আপ প্ৰেছ কৰিছোঁ শ্বিফ্ট আপ প্ৰেছ কৰিছোঁ এতিয়া আমি দৌৰি গৈছোঁ অ'কে Each time you reach your daughter, she will tell you and set off for your next destination. Now it's your turn. Come, father. Let's Okay. go and join mother at the village তাই square. মোক গোটেইখিনি কৈ দিব তাই Over here. কিবা মাৰ্কেট পাইছোঁ চাগে আমি Get closer. অ'কে Straight ahead. চিধা গৈ থাকিব দিছে আমাক Let's go. It's straight ahead. অ'কে ষ্ট্ৰেট এহেড You're really Whenever you hear this sound, an important scene is about to happen. কিবা হৈ আছে ফ্ৰেণ্ডছ What's that? the king's gun. Take her! Don't touch me. Let me go. Caroline! Mother. Where is the cripple? তাই মানে মাকক দেখিছে চাগে I don't know. In the name of Thor, speak or I'll cut you open. Please, I beg of you. Find Blake. আমাক মাৰিলে ফ্ৰেণ্ডছ They are looking for you. You cannot stay here. এইজন You কোনবা must হয় hide. গম নাপাওঁ এইটো Miss Louise, take your father to the courtyard. There are too many of them, father. Come. বহুত আছে Whenever you hear this sound, it's your turn to play. Now come closer. অ'কে আমি আকৌ আৰম্ভ কৰিছোঁ আমাৰ যাত্ৰা Let's go. Sir, we've got Blake's wife. Perfect. Lord Stilton. Bastards! Phil, release me or he'll kill you. Silence. Let's go. And the cripple boss? We'll get him later. The king is awaiting his prisoner. Come on. অ' এইটো চাগে মাকক লৈ গ'ল Your throats one by one. মানে চিন্তা কৰি মানা কৰিছে মই এজনকে কাটিম বুলি কৈছে Loading. তো ফ্ৰেণ্ডছ
তো প্ৰথম পাৰ্টটো আমাৰ হৈ গ'ল আমি নেক্সট পাৰ্টটো নেক্সট টাইম পৰা আৰম্ভ কৰিম ফ্ৰেণ্ডছ ফাৰ্ষ্ট লেভেলটো আমি পাৰ কৰিলো ওকে তো আজিলৈ মানে Loading. ইয়াৰ পিছত আমি Welcome to A Blind Legend. Main menu. Do you really want to quit? ওকে ইয়াৰ পিছত আমি সেকেন্ড লেভেলটো আৰম্ভ কৰিম আৰু ফ্ৰেণ্ডছ বহুত দীঘল যাব ভিডিঅ'টো আজি নকৰো মই নেক্সট দিনা পৰা যিমান পাৰি সিমান ভিডিঅ'টো কৰিম এতিয়া মোৰ অলপ চাৰ্জৰ কম আছে তো যদি আপোনালোকে ভাল পায় নিশ্চয়কৈ আপলোড কৰি যাম মই গোটেইটো সিৰিজ আজিৰ পৰা আমি নতুন সিৰিজ আৰম্ভ কৰিছো গেমৰ আমাৰ অসমীয়াত চাগে আজিলৈকে আমাৰ এই গেমটো ফটো ৰেকৰ্ডিং হোৱা নাই চাগে মই প্ৰথম হেতু ৰেকৰ্ডিং কৰিবলৈ গৈ আছো এইটো গেমটো মানে ওভাৰভিউ বা যি কয় আপোনালোকে খেলি দেখুৱাই আছো আপোনালোকক অসমীয়াতে ওকে তো বাই বাই যদি ভাল পায় আমাৰ চেনেলটো সাবস্ক্ৰাইব আৰু লাইক কৰিবলৈ নাপাহৰিব ফ্ৰেণ্ডছ ফেমিলিৰ সৈতে আপোনালোকে ভিডিঅ'বোৰ নিশ্চয়কৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ